এখন সুস্থ সমাজ গঢ়াৰ দিশত গছপুলি ৰোপণৰ আৱশ্যকতা আৰু পৰিৱেশ এটা সুস্থ ৰখাৰ বাবে গছপুলি ৰোপণৰ ওপৰত মহানগৰীৰ শিলপুখুৰীত কুন্তল গোস্বামী মেমৰিয়েল ট্ৰাষ্ট চিকিৎসালয়ৰ সৌজন্যত এক অনুষ্ঠান আগবঢ়ায়। অনুষ্ঠানত উপস্থিত থাকে বন মানৱ যাদৱ পায়েঙৰ লগতে চিকিৎসালয়খনৰ কৰ্মচাৰী। গছৰ উপকাৰিতাৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ এটা ক্ষুদ্ৰ প্ৰয়াস। গছ নহ'লে মানুহ জীয়াই থাকিব নোৱাৰিব, সেইটোতো সঁচা কথা একেবাৰে। কিন্তু আমাৰ মানুহে এতিয়াও গছ কাটিবলৈ এৰা নাই, হাবি জংঘল কাটি মানুহ বহিছে, জীৱ জন্তু থাকিবলৈ ঠাই নোহোৱা হৈছে। এনে অৱস্থা, এই অৱস্থাটো বৰ মানে দুখ লগা অৱস্থা, যিটো কেতিয়াও সুস্থ পৰিৱেশৰ লক্ষ্যৰে গছপুলি ৰোপণ কাৰ্যসূচী আৰু বিভিন্ন অনুষ্ঠানেৰে দেওবাৰে এনেদৰে হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ সজাগতা সভাও অনুষ্ঠিত কৰে। লগতে কুন্তল গোস্বামী মেমৰিয়েল ট্ৰাষ্ট চিকিৎসালয়খনৰ পৰিৱেশৰ কথাও উল্লেখ কৰে কৰ্তৃপক্ষই। মাল্টি স্পেচিয়েলিটি হস্পিটেলখন আমি এটা ন্যাসৰ কুন্তল গোস্বামী মেমৰিয়েল ট্ৰাষ্ট ন্যাসৰ দ্বাৰা পৰিচালিত। এইটো ৰাইজৰে হস্পিটেল, ৰাইজৰ দ্বাৰা প্ৰত্যেক বছৰে আমি মানে 9 ছেপ্টেম্বৰৰ দিনটোত আমি প্ৰতিষ্ঠা দিৱস হিচাপে পালোঁ। বাট আজি দেওবাৰৰ কাৰণে আজি 8 তাৰিখে আমাৰ মাজত আমাৰ যাদৱ পায়ং ডাঙৰীয়াক আনিছোঁ। তেওঁৰ যি বিৰল দৃষ্টান্ত দিছে নিঃস্বাৰ্থভাৱে পৰিৱেশৰ কাৰণে কাম কৰাৰ, সেইকাৰণে আমিও বিচাৰোঁ যে আমি ডক্টৰ্ছ ফৰ ক্লিন এয়াৰ ফৰামৰ সৌজন্যত আৰু KGMT হস্পিটেলৰ সৌজন্যত আমি বিচাৰোঁ যে এইটো ডক্টৰ্ছ ফৰ ক্লিন এয়াৰ হৈ নাথাকি পিপল ফৰ ক্লিন এয়াৰ হ'ব লাগে। আৰু গছপুলি ৰুব লাগে, পৰিৱেশ প্লাষ্টিক আমাৰ জাবৰ জোঁথৰৰ মানে ডিস্পোজেল ভাল হ'ব লাগে, সেইটোৱে আমি আশা কৰিছোঁ আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে। এনেদৰে বিভিন্ন সমাজ বাৰ্তাৰে পৰিৱেশ সুস্থ ৰখাৰ কথা উল্লেখ কৰে। সৰুকালৰ পৰা গছ গছনিৰ লগত ভাল পোৱা, চৰাই চিৰিকটি ভাল পোৱা, জীৱ জন্তু ভাল পোৱা, সেইটো সৰু অৱস্থাৰ পৰা থাকিব লাগিব। পৃথিৱীত যিমানবোৰ বিজ্ঞানী আছে, যিমানবোৰ ধৰ্মগুৰু আছে, তেওঁলোকৰ ব্ৰেইনটো মনটো এটাই, সেইকাৰণে পৃথিৱী কাম কৰিব পাৰিছে। সেইকাৰণে গছ ৰুলে যে মানুহ হয় বা নহয় সেইটো কথা নহয়, সৰুৰে পৰা ইচ্ছা থাকিব লাগিব, মনটো ব্ৰেইনটো এটাই হ'ব লাগিব, তেতিয়া কৰিব পাৰে মানে। সমাজক এইকাৰণে গছটো জীয়াই থাকিলে আমি জীয়াই থাকিব পাৰোঁ, গছৰ বিহনে আমি প্ৰাণী জগত জীয়াই থাকিব নোৱাৰি। সেইকাৰণে গছৰ ওপৰত শিক্ষা, জ্ঞান চববিলাক ওতঃপ্ৰোতভাৱে সোমাই থাকে। সেইকাৰণে গছজোপা ভাল পাবলৈ ৰুলেই নহ'ব, প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰি তেওঁলোকৰ সেইটো প্ৰত্যেকজন ব্যক্তিৰে কৰ্তব্য। কেমেৰা পাৰ্চন সঞ্জীৱৰ সহযোগত গুৱাহাটীৰ পৰা আছিক হুছেইনৰ ৰিপৰ্ট, PI News।